হলি মলি গাইজ কাৰ চালো ৰেডি হৈ গ'লো আজি দুলিয়াজনৰ অভিমুখে যাওঁ বলক ব্লগটো ষ্টাৰ্ট কৰোঁ ৰ'ব আজি আমাৰ লগত আহিছে পাপুদা আৰু পাৰ্থদা আৰু এনেকৈ আহি পাই গ'লোহি আমি শুভম দা ওচৰ আমাৰ ভাওনা মেইন মানুহ লগতে আমাৰ পাৰ্থদা কিবা এটা কৈ দিয়ে একো নকয় বোলে বাই বাই আৰু এনেকৈ অকণমান দেৰি আমি মৰাণ টাউনত ছোৱালী তলি চাই চৰি মানে চাহ তাহ খাই আমি গৈ আছোঁ আমাৰ গন্ধৰ্ব স্থানে मैं एको नकौ देই राइज আপোনালোকে নিজে বুজি লওক ये सब क्या देखना पड़ रहा है अच्छा है मैं अंधा हूँ আৰু ফাইনেলি পাই গ'লোহি আমি তৈল্য নগৰী দুলিয়াজান মানে কেছটো কি আজি দুলিয়াজানত হৈ আছে ভাওনা কম্পিটিশ্যন আৰু চকী ধুনীয়া পৰিৱেশ লাইট গাইজ দেৱালী লাগি গৈছে মানে মেইন কথাটো হৈছে আমাৰ ছেকেণ্ড শ্ব' ভাওনা আছে গতিকে আমি অকণমান দেৰিকৈ পালোহি এতিয়া ব্ৰেড চেট মজাকৈ খাই ল'লোঁ এয়া আমাৰ শান্তদা মই বোলো আপোনালোকে খাই থাকক মই ভাওনা চাওঁগৈ ইতিমধ্যে ফাৰ্ষ্ট শ্ব' আৰম্ভ হৈ গ'ল আৰু এয়া আমাৰ লক্ষ্মণ লৈছে ভাস্কৰ দা মানে XGS আৰু ইফালে মই ভাওনা চাই থাকোঁতে এইফালে আমাৰ মেকআপ ষ্টাৰ্ট হ'লেই সকলোৱে মেকআপ চেকআপ কৰি ৰেডি হৈ লৈছে মজা আছে তো লাহেকৈ ময়ো মুখ চুখ ধুই ফ্ৰেছ হৈ আহিলোঁ মজা আছে এতিয়া মেকআপ কৰিব লাগিব অলপ দেৰি পাছত এইফালে আকৌ আমাৰ হাউদা ফুট চুট লৈ ৰেডি এইজনলৈ মন কৰক গাইজ এজন বোলে মাৰিছোঁ বাহু अरे मुझे चक्कर आने लग गया अब আৰু এইফালে আজে ভাই বোলে চাহ খাই প্ৰৱেশ মাৰি আছে ৰূপবোৰ চাওকচোন আৰু ভাওনাৰ মাজতে আহি গ'ল আমাৰ দুদু ভাই মানে প্ৰদ্যুৎ সি মানে ফাৰ্ষ্ট শ্ব'ৰ মেকআপ কৰিছিলে মোক বোলে লগ কৰি যাম মই বোলো মজা তো ফাইনেলি মোৰো মেকআপ কৰা হৈ গ'ল আজি মই লৈছোঁ লক্ষ্মণ আজি নাট আছে শ্ৰীৰামৰ তাৰকা নিধন আৰু এইফালে কাক লগ পালোঁ চাওকচোন ৰাইজ সঁচাকৈ ৰাইজ ভাওনা কৰা ইমান সহজ নহয় চাওকচোন গোটেই গাটোতে মেকআপ কৰিব লাগে তাৰোপৰি এই মুখাকেইখন পিন্ধি বহুত কষ্ট হয় গৰম দিনত আৰু ফাইনেলি আমাৰ ভাওনা শেষ হৈ গ'ল ময়ো মেকআপ চেকআপ আঁতৰাই ফ্ৰেছ হৈ ল'লোঁ আৰু এতিয়া ফাইনেলি মোৰ অতি ভাল লগা মমেণ্টটো আহি গ'ল মানে ভাত খাব লাগে ভাত এয়া আমাৰ জানদা এয়া আমাৰ উজ্জ্বল দা সঁচাকৈ বহুত কষ্ট কৰিলে তেওঁলোক দুজনে এয়া আমাৰ মেইন বায়ন পলাশ দা তো দেখিছেনে গাইজ চব ঘৰা ঘৰি গ'ল আৰু আমাৰো সময় হৈ গ'ল ঘৰলৈ যাবলৈ আজি ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ বাই বাই आज के लिए फिलहाल इतना ही आपकी तरह मैं भी मायूस हूँ लेकिन उम्मीद पर दुनिया कायम है दिल दुखा है लेकिन टूटा तो नहीं है और उम्मीद का दामन छूटा तो नहीं है